হেল্ল' ৰাইজ মোৰ চেনেলত আপোনালোকক চবকে স্বাগতম জনাইছোঁ আৰু এয়া দেখিছেনে আজি মই বনাই আছোঁ জগন্নাথ মন্দিৰৰ হেৰি কি কয় ড্ৰেছবোৰ আৰু জগন্নাথ মন্দিৰৰ পূজা আহি আছে সেইকাৰণে মই আজি ড্ৰেছবোৰ বনাই আছোঁ তাৰপিছত এতিয়া মই কাটি আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো পূৰা চাই থাকক মই পূৰা ড্ৰেছটো বনালৈকে দেখুৱাই থাকিম আৰু এতিয়া মই কাটি আছোঁ নাপযোগ কৰি আছোঁ আৰু নহ'লে উল্টা উল্টা হৈ যাব নহয় আৰু ইয়াতে মই লৈছোঁ দীঘলটোৰ পৰা এক মিটাৰ আৰু বহলটো হ'ল এশ ইঞ্চত আৰু এইখন হ'ব চূৰ্ণী তো এয়া মই চূৰ্ণীটো কাটি আছোঁ তাৰপিছত চূৰ্ণীটো কাটাৰ পিছত মই আপোনালোকে দেখুৱাই আছোঁ এতিয়া চাই থাকিব আৰু গম পাইছে নহয় মানে এইবোৰ ড্ৰেছ চিলাব পৰা বহুত ভাগ্যৰ কথা আৰু আমাৰ গাঁৱতে যিটো পূজা হয় সেইখন পূজাৰ আমি আজি তিনি বছৰ ন চাৰি বছৰ ধৰি আমি চিলাই দি আছোঁ আৰু বহুত ভাল লাগে আচলতে ভগৱানৰ ড্ৰেছবোৰ চিলাই দিব পালে আৰু আগতেতো দিয়া নাছিলোঁ আজি তিনিবছৰ নে চাৰিবছৰৰ পৰা দি আছোঁ বহুত ভাল লাগে দেখিছে নহয় আৰু এইটো হ'ল য়েল্ল' কালাৰত আনিছোঁ মানে মই হালধীয়া হালধীয়া হ'ল ল'ৰা দুটাৰ কাৰণে মই হালধীয়া আনিছোঁ আৰু যিটো ছোৱালী হয় তাৰ কাৰণে মই ৰেড কালাৰত আনিছিলোঁ ৰঙা আৰু এতিয়া মই কাটি আছোঁ আৰু কটা হোৱাৰ পিছত প'ৰ আছিলোঁ আৰু মই আপোনালোকক দেখুৱাম অলপ অলপকৈ আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো আৰু যদি ভাল পায় তেতিয়াহ'লেতো লাইক শ্বেয়াৰ কমেণ্ট চবেই কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া মই চিলাই আছোঁ আপোনালোকে চাওক সেইটো হ'ল হালধীয়া কালাৰত আৰু এতিয়া মই চিলাম আৰু এতিয়া মই চিলাই আছোঁ আপোনালোকে দেখিছে নহয় আৰু মই আচলতে চিলাই যেনে বহুত বেছি ভাল পাওঁ আৰু আপোনালোকে চবেই জানো পায় যে মই কাপোৰ চিলাই থাকোঁ আৰু মই হালধীয়া কালাৰত মানে চাইডত পতি লগাবৰ কাৰণে মই ৰঙা কালাৰত আনিছোঁ কাৰণ ৰঙা আৰু ৰেল'ৰ মাজতে মই মানে ভাল দেখিছিলোঁ তো সেইকাৰণে পতিটোও মই ৰঙা আনিছোঁ এইটো ছাইডত মই পূৰা পতিটো লগাই দিম এতিয়া আৰু লগাই দিয়াৰ পিছত তেতিয়াহে ফুটি উঠিব আচলতে তো সেইকাৰণে মই এতিয়া দেখুৱাইছোঁ চাই থাকোঁ আৰু এইখন হ'ল ৰঙা কালাৰত আৰু ৰঙাত মই দিবৰ কাৰণে আনিছিলোঁ ৰেল' কালাৰৰ পটি মানে হালধীয়া গ'ল্ডেনৰ তো আপোনালোকে চাই থাকক গ'ল্ডেন কালাৰটো ইমান ধুনীয়া লাগিছে নহয় আৰু এইটো হ'ল হালধীয়াটো আৰু এতিয়া মই লগাম ধুনীয়াকৈ আপোনালোকে চাওকচোন মই কেনেকৈ লগাওঁ এতিয়া লাগিছে নহয় মই এতিয়া লগাই আছোঁ আৰু এতিয়া মই লগাই আছোঁ আৰু কমপ্লিট হোৱাৰ পিছত ইমান ভাল লাগি গ'ল পিছত যেতিয়ালৈকে আমি কমপ্লিট নকৰোঁ আচলতে ভাল নেদেখে তাৰপিছত যেতিয়া কমপ্লিট হৈ যায় তেতিয়াহে ভাল দেখেটো আপোনালোকে এতিয়া চাব মই পূৰা কমপ্লিট কৰাৰ পিছত দেখুৱাই আছোঁ চাওক আপোনালোকে চাওক এইটো হ'ল কমপ্লিট হৈ গ'ল আৰু এইটো হালধীয়া দুটা কালাৰৰ ড্ৰেছ আছে ৰেড কালাৰত এটা মানে ৰঙাত আপোনালোকে দেখিছে নহয় যি যদি ভাল পাইছে গাইছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ চবেই কৰিব আৰু এইটো হ'ল মোৰ ড্ৰেছখিনি ভগৱানৰ আৰু মই এয়া পূজাত দিম আৰু পূজাত মই আপোনালোকক দেখুৱাই থাকিম বাৰু তেতিয়াও মই যেতিয়া যাম তাতে মন্দিৰত আপোনালোকক মই ভিডিঅ'টো দেখুৱাম আৰু আপোনালোকে চাব আৰু আমাৰ গাঁৱৰে হয় মন্দিৰটো